নমস্কাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু একদম ৰাতিপুৱা ভিডিঅ'টো মানে বাজিলে আপোনাৰ ন পৰা মানে চা আঠটা চল্লিছ আঠটা চল্লিছ হ'ল তাৰমানে কি হ'ল মই শুই আছোঁ আৰু কালি বিনিক মানে ঘৰলৈ অনা হ'ল নাৰ্ছিং হোমৰ পৰা তাৰপিছতে আজি মানে অকণমান ভাগৰ যোৱা নিচিনা হৈছে আৰু ছোৱালী ইমান আমা আমনি কৰা নাই ৰাতি আজি সেইফালে তাই শুই আছে বিনি ঠিক আছে লাহে লাহে তাই আৰু তাই বৰ্তমান ঠিকে আছে এতিয়া উঠিম আৰু তথাপি আৰম্ভ কৰিছোঁ ভিডিঅ'টো নাজানো কি দেখাব পাৰোঁ আজি তাইক বোলো অকণমান উলিয়াই নিওঁ সেইকাৰণে দিনীয়ে মানে ধুতি পিন্ধাই আছে চাৰে বাৰটা বাজিলে আৰু মানে কি হ'ব মই এইমাত্ৰ দাঁত বাজ কৰি আহিছোঁ তাইৰ লগত শুই থাকোঁতে মানে গমেই নাপালোঁ আজি কেইটা যে বাজিলে আৰু ফুৰি আছা তাই মই গা পা ধুই আহিলোঁ আছে বিচনা অৱস্থা নাই হ'ব চলি যাব বৰ বিনি খাবলগীয়া ঔষধ বহুত ঔষধ দিছে এই তালৈকে কেইটা খালা এতিয়ালৈকে হা গতিকে তা খালা দুপৰীয়া আছে নহয় আকৌ তুমি কোৱা কথা শুনি দেউতাকে উঠাই আছে উঠাই আছে এটা নিয়মত আছো আৰু থাকিবই লগা হয় উঠাই উঠাই বলা ফুকু যাম ফুকু যামুকু যাম উঠা নাৰ্ছে মানে কৈছে যে জগাই হলেও মানে খুৱাবলৈ দিছে তাইক কিন্তু এতিয়া মানে ইমানেই শুৱে অ ভৰি তলোৱা আমি এইবাৰ লাষ্ট লাষ্ট বসুমাষ্ট ভৰি তলোৱা ভৰিছে হাঁহিছে হাঁহিছে অ ভৰি তলোৱা ভৰি তলোৱা ভৰি তলোৱা

ঘৰত কেঁচুৱা আছে নে মানুহে গমেই পোৱা নাছিল ইমান সময় উম আৰু একদম সন্ধ্যা হৈ গল গৈ একচুৱেলি কিনো দেখুৱাম বতৰ বেয়া কতো ওলাই কৰি যোৱা নাই পালে আৰু এয়া তথাপিও এটা বিশেষ কথা বিশেষ কথা মানে কি আৰু আজি মানে ভাল লাগিছে এটা আগৰ আগৰ মানে মোৰ ফটোখনত হওক বা ভিডিঅ'ত ইমান কমেণ্ট দিছে বা ইমান মৰম দিছে মানে মই সকলোকে ব্যক্তিগতভাৱে মই জনাব পৰা নাই ধন্যবাদ ধন্যবাদটো কমেই হৈ যায় মানে আপোনালোকৰ আশীৰ্বাদটোৰ তুলনাত তথাপিও আৰু উপায় নাই মানে তথাপিও আপোনালোকক মানে এনেকৈ ভিডিঅ'ৰ জৰিয়তে পুনৰবাৰ সকলোকে বহুত বহুত ধন্যবাদ জনাইছে এনেকৈ আশীৰ্বাদ কৰিব আৰু এটা ভাল লগা খবৰ এটা আছে মোৰ আজিৰ দিনটোত মানে মোৰ সেই আপোনালোকে এতিয়া মৰমৰ বাবেই ইউটিউবত আজি মোৰ ইউটিউবত মোৰ আজি সাত হেজাৰ ছাবস্ক্ৰাইবাৰ হ'ল প্ৰায় ডেৰ বছৰমান লাগিছে নেকি ছয় হেজাৰৰ পৰা সাত হেজাৰ ছাবস্ক্ৰাইবাৰ হওঁতে লাষ্টত অৱশেষত আমাৰ লখিমীয়ে চাগে মোৰ কাৰণে ভাল খবৰ আনিছে নাজানো আৰু আৰু সিফালে ফেচবুকত বাৰ হাজাৰ ফলোৱাৰছ আছে আৰু এইটো মই বিনিয়োগ গম পোৱা নাই সকলোৱে যেনেকে কৈছে মানে আৰু বেছি ভাল লাগিছে আৰু ধন্যবাদ দে আপোনালোকে সকলোকে ইমান মৰম আশীৰ্বাদ দিয়াৰ বাবে খালি উঠিবলৈ মন নকৰে আৰু আজিৰ পৰা পঢ়িবলৈ লৈছোঁ কথা ৰামায়ণ ইয়াতে যিহেতু বেছি আজিকালি মানে মোবাইল চোবাইল ইমান দিবলৈ মন নাযায় এইখন পঢ়িব লাগিব আৰু শেষ কৰিব পাৰিলেই হ'ল আৰু সাতটা বাজিলে এতিয়া আকৌ যাবলৈ ওলাইছোঁ বজাৰ ফলৰ পৰা সংগৈ তাৰমানে দাড়ীখিনি কাটিম কাটিমগৈ দিনৰ ভাগত ইমানেই বেছি বৰষুণ এতিয়াহে বোলো ওলাই যাওঁ জানো পাওঁ নেপাওঁ দোকানৰ আহি পেলাই ইয়াতে তেল ভৰালোঁ আৰু আজি এটা বৰ মানে বেলেগ এটা অভিজ্ঞতা হ'ল দেই ইয়াতে পেট্ৰল পাম্পত তাৰমানে কি হ'ল মই তেল ভৰাইছিলোঁ ফল টেংকি কৰিছিলোঁ তাতে মানে মই সুধিছোঁ যে আপোনালোকে জি পে' কৰিব নেকি বোলো হয় তাৰপিছত এমাউণ্টটো হৈছিলে টু টুৱেণ্টি ফাইভ পইণ্ট এইট ছেভেন মই দুশ পঁচিছ টকা দিব লৈছোঁ পিছে নাই পইণ্ট এইট ছেভেন দিব লাগিব একচুৱেলি আজিলৈকে তেনেকৈ ক'তো মানে নিবিচাৰে মই যিমান দেখিছোঁ আজিলৈকে কিন্তু ইয়াত মানে তাক মই পইণ্ট এইট ছেভেন দিব লগা হৈছে তাতকৈ বোলো জি পে' নাই বুলি কোৱা হ'লে ভাল আছিলে সাধাৰণতে নলয় মানে বেলেগ পেট্ৰল পাম্পত ইয়াতে মানে নাজানিম আৰু আহিলোঁ মাছৰ বজাৰলৈ ভাবিছিলোঁ কিবা ভাল মাছ পাম নেকি বিনিয়ে খাবৰ কাৰণে মানে ফুলবাৰী কিবা থাকে নাই একদম আৰু জাষ্ট আহি ঘৰ পালোঁ দাড়ী চাড়ী কাটি পেলাই আজিহে মই মানে নিউজ চোৱাই নাছিলোঁ আজিহে নিউজ চাইছিলোঁ দেউতাই লগাই থাকোঁতে মই টিভিত দেখা পালোঁ মানে গোটেইখন যেনিয়েই তেনিয়ে বানপানী তেতিয়া মানে বেয়া লাগিছে আর বস্তু মানে একচুয়ালি তেজপুরত যেতে থাকো এটা আমার তাদের থাকো যেতিয়া মানে তো আর অনন দেখিয়ে থাকো এতিয়া শুনি আছো সবুয়ের মুখ তথাপিও সকুয় দেখিলে মানে সেই ভয়াবহতা তো মানে উপলব্ধি করা না যায় আর যেহেতু আমার আহিলে এটা জীবনলে তেজপুর থাকিলে মানে সেই পানীৰ প্রভাবটা একবারে গম পা না যায় গত মানে আজি যেটা নিউজ দেখ বহুত মানে বহুত বেয়া লাগিছে মানে কি যে হব হয়। আৰু বন্দিত আৰু প্ৰাপ্তি বুলি দুজনী ছোৱালী গান গাই হয়তো বহুতে দেখিছে তেওঁলোকে আজি ফেচবুকত এটা প'ষ্ট শ্বেয়াৰ কৰিছিল প্ৰণামিকা শৰ্মা নামৰ এগৰাকী শিক্ষয়িত্ৰীৰ মানে কিবা এটা জটিল ৰোগ হৈছে মই গতিকে তাতে মানে জনসাধাৰণৰ পৰা সহায় বিচাৰিছে তেওঁৰ চিকিৎসাৰ বাবে সামান্য পৰিমাণে কিবা এটা আগবঢ়াইছোঁ আৰু পাৰিলে আপোনালোকেও আগবঢ়াওক আপোনালোকৰ দহ বিছ টকাই হয়তো ব কাৰোবাৰ জীৱন বচাব পাৰে তেনেকুৱা দহ টকাটো বহুত খৰচ হৈ থাকে গতিকে সকলোকে মোৰ ফালৰ পৰা অনুৰোধ পাৰিলে সহায় আগবঢ়াওক গোটেই ডিটেইলিষ্টটো মই স্ক্ৰীণ শ্ব' হিচাপে মই দেখাই দি দিছোঁ মই আৰু লগ পাম আৰু এটা নতুন ভিডিঅ'ৰে সকলোৱে দিনবোৰ ভাল হওক সুখৰ হওক তাৰ কামনেৰে ভিডিঅ'টো সামৰণি মাৰিলোঁ ধন্যবাদ